छात्र छात्री आज पाठ छात्र जीवन और समाज सेवा पाठ शेष अंश आलोचना लेखक कले जी शिक्षा लाभ शिक्षार कार्यकर क्षेत्र प्रयोग लगे लेखक आम कैसे छात्र सकते कार्यकर शिक्षा कौर लाभ कार्यकर शिक्षा आम कैने कि कार्य करो আমি আমাৰ সেই শিক্ষাত সম্পূৰ্ণতা প্ৰদান কৰিম। এই সম্পৰ্কে কবলৈ গৈ তেখেতে কৈছে যে কাৰ্যকৰী শিক্ষাৰ ক্ষেত্ৰ হিচাপে আমি কি কৰিব পাৰো নিজৰ গাঁও বা অঞ্চলটোকে হেনো বাছি লব পাৰো। আমাক যে লেখকে কৈছে যে আমি আমাৰ মূল কৰ্তব্য অধ্যয়নৰ মাজেদি শিকাৰ উদ্দেশ্যে যে আমি সামাজিক কিছুমান দায়িত্ব পালন কৰিম, সেই সামাজিক দায়িত্ব পালনৰ যিটো অভ্যাস সেই অভ্যাসটো আমি কত গঢ়ি তুলিব পাৰিম আমাৰ নিজৰ গাঁওখনতে। আৰু সেই সম্পৰ্কে কবলৈ গৈ লেখকে আমাক এই অংশটোতে কুৰি শতিকাৰ মাজভাগৰ আমাৰ অসমীয়া গাঁওবিলাকৰ অৱস্থা কেনেকুৱা আছিল সেই সম্পৰ্কে আমাক লেখকে এটা আভাস দিছে। আৰু আমি পাঠত থকা কথাখিনিৰ পৰা আমি জানিব পাৰিছো যে কুৰি শতিকাৰ মাজভাগত আমাৰ অসমৰ গাঁওবিলাক কেনেকুৱা আছিল, অজ্ঞানতাৰ অন্ধকাৰে আৱৰি আছিল। আৰু তিনি চাৰিশ বছৰৰ পূৰ্বে মানে কুৰি শতিকাৰ তিনি চাৰিশ বছৰৰ পূৰ্বে উন্নত ৰাষ্ট্ৰবিলাক হেনো যিমান উন্নত আছিল তাতকৈ বহুত পিছপৰা আছিল কুৰি শতিকাৰ মাজভাগৰ আমাৰ দেশবিলাক, চৰি কুৰি শতিকাৰ মাজভাগৰ আমাৰ গাঁওবিলাক। আৰু আমাৰ গাঁওবিলাকত সেই সময়ত কিহে ৰাজত্ব কৰিছিল, অজ্ঞানতাৰ অন্ধকাৰে হেনো ৰাজত্ব কৰিছিল। মানুহবিলাকে শিক্ষা দীক্ষাৰ ক্ষেত্ৰত কোনো ধৰণৰ যত্ন কৰা নাছিল আৰু পুৰণি যি আমাৰ শিক্ষা ব্যৱস্থা আছিল সেই শিক্ষা ব্যৱস্থাৰ অৱশিষ্ট এটা অংশ আছিল আৰু বাকী তাক আগুৱাই নিয়াৰ কোনো প্ৰচেষ্টা সেই সময়ত হেনো দেখা নগৈছিল। আৰু গাঁওবিলাক আছিল লেখকৰ ভাষাত কুসংস্কাৰৰ লীলাভূমি। আৰু মানুহবিলাক কেনেকুৱা আছিল, স্বাৰ্থপৰ, নিজৰ স্বাৰ্থৰ কাৰণে নিজে কেনেকৈ খাই বৈ জীয়াই থাকিব পাৰি সেই কথাতে হেনো তেওঁলোকে মন দিছিল আৰু জীয়াই থাকিবলৈহে যেন তেওঁলোকে জন্ম ধৰিছিল। মাত্ৰ এটাই কথা ভাবিছিল কেনেকৈ খাব পাৰি আৰু কেনেকৈ পৰিয়াল পোহপাল দিব পাৰি আৰু জীৱনটো সুখেৰে নিয়াব পাৰি। নিজৰ জীৱনটো সুখেৰে নিয়াৰ বাহিৰে আৰু যে কিবা আমি উন্নতিমূলক কিছুমান কাম কৰিব লাগে সেই কথা হেনো সেই সময়ৰ গাঁৱৰ মানুহে কি কৰা নাছিল, অনুভৱেই কৰা নাছিল। আৰু স্বাৰ্থপৰতাৰ কাৰণে কি হৈছিল, মানুহবিলাকৰ মাজত ভায়ে ভায়ে কাজিয়া হৈছিল। সাধাৰণ এচি কটা মাটিৰ কাৰণে কি কৰিছিল যে ভায়ে ভায়ে কাজিয়া কৰি কোৰ্ট কাছাৰী পৰ্যন্ত যাব লগা হৈছিল। তদুপৰি টানি আৰু ভাং এই দুটা বস্তুৱে কি কৰিছিল আমাৰ গাঁৱৰ মানুহক বেছি অপকাৰ সাধন কৰিছিল। সকলোবিলাক টানি আৰু ভাঙত বেছি সংখ্যক মানুহ টানি আৰু ভাঙত মজি আছিল আৰু তাৰ বাহিৰে জীৱনত যে কিবা এটা উন্নতি কৰিব লাগে সেই কথালৈ তেওঁলোকৰ কোনো হাবিয়াস নাছিল। মাত্ৰ যেনেকৈ আছে তাতে খাই বৈ জীয়াই থকাটোৱেহে যেন তেওঁলোকৰ জীৱনৰ উদ্দেশ্য সেই বুলি তেওঁলোকে ধৰি লৈছিল। আৰু নিজে কি কৰিছিল লেখকে আমাক কৈছে যে নিজে নিজক উদৰ শাৰীত আৰু বান্দৰৰ শাৰীত বহুৱাই লৈছিল। এতিয়া আমাক লেখকে ইয়াত এটা প্ৰবচন কৈছে, আকৌ এটা কৈছে যে উদৰ সাত পুৰুষ মৰিল কেঁচা মাছ খায় আৰু বান্দৰৰ সাত পুৰুষ গল ডাল কোবায়। এই কথাটোৰ দ্বাৰা এইটোকে বুজাইছে যে উদৰ সাত পুৰুষ গল কেঁচা মাছ খায়, উদে মাছ খায় কিন্তু উদে কি কৰিছে আগৰ পৰাই উদে কেঁচা মাছ খায় এতিয়াও উদে কেঁচা মাছেই খায়। উদৰ খাদ্য ক্ষেত্ৰত কোনো পৰিৱৰ্তন অহা নাই। তেনেকে বান্দৰে সদায় কি কৰিছে গছৰ ডালৰ ওপৰত ডাল কোবাই কোবাই সেই বান্দৰ আমি কৰি কৰিয়েই জীৱনটো গৈ আছে। গতিকে বান্দৰ আৰু উদৰ আমি কিবা পৰিৱৰ্তন দেখিছো জানো। এতিয়া আমাক লেখকে কৈছে যে সেই সময়ৰ মানুহে এনেকৈ ভাবিছিল যে আগতেও এনেকে চলি আছিলো এতিয়াও এনেকেই চলি থাকিম। এইবুলি ভাবি এই যে এতিয়াও এনেকৈ চলি থাকিম তাত যে আমাৰ কিছুমান চেষ্টা কৰিলে আমি আমাৰ জীৱনটোক যে আৰু আগুৱাই নিব পাৰিম, আমাৰ জীৱনটোক যে আমি শিক্ষা দীক্ষাৰ পোহৰেৰে আগুৱাই নিব পাৰিম এই কথাটো কিন্তু সেই সময়ৰ গাঁৱলীয়া মানুহে ভবা নাছিল। আৰু তাৰ ফলত তেওঁলোকে কি কৰিছিল, মুঠতে পূৰ্বৰ পৰা যেনেকৈ তেওঁলোকে জীৱন নিৰ্বাহ কৰিছিল সেই একেধৰণে তেওঁলোকে জীৱন নিৰ্বাহ কৰাতেই মগ্ন আছিল আৰু তেওঁলোকে উদগতিৰ কাৰণে অকণো যত্ন নকৰি মাত্ৰ যেন তেওঁলোক
খাবলৈকে জিয়াই আছিল। এটা লেখকে আমাক এই গুটেই কথাখিনি যে কৈছে, গাঁৱৰ দুৰৱস্থাৰ কথাটো যে কৈছে, সেই গাঁৱৰ দুৰৱস্থাৰ ক্ষেত্ৰত আমাৰ ছাত্ৰসকলৰ কৰিব লগা কিছুমান কাম আছে। অৱশ্যে এটা কথা মই তোমালোকক কওঁ যে ডিম্বেশ্বৰ নেওগ ডাঙৰীয়াই কুৰি শতিকাৰ মাজভাগৰ গাঁৱৰ যিখন ছবি আমাৰ পাঠটোত আঁকিছে, এতিয়াৰ গাঁৱত আমি সেই ছবিখন কিন্তু হুবহু দেখিবলৈ নাপাওঁ। কৰবাত কাচিত কিছু কিছু অঞ্চলত যদিও এনেকুৱা পৰিৱেশ এতিয়াও আছে, আমি একেবাৰে নাই বুলি কব নোৱাৰো, তথাপিতো কিন্তু বেছিভাগ গাঁৱতে আমি এই শতিকাত, একবিংশ শতিকাত আমি এই হুবহু ছবিখন আছে বুলি আমি কব নোৱাৰো। সেইকাৰণে তোমালোকৰ হয়তো অকণমান বুজিবলৈ খেলি মেলি লাগিব পাৰে। গতিকে মই কৈ আছো যে লেখকে যি সময় গাঁৱৰ কথা কৈছে, কুৰি শতিকাৰ মাজভাগৰ আমাৰ অসমৰ গাঁৱৰ কথা কৈছে। আৰু সেই কুৰি শতিকাত আমাৰ ছাত্ৰসকলে সেয়েহে কি আছিল, নিজৰ গাঁওখনৰ প্ৰতি, নিজৰ অঞ্চলটোৰ প্ৰতি কৰিব লগা কিছুমান কাম আছিল। আৰু সেই কামখিনি তেওঁলোকে কি কৰিব লাগিব, অধ্যয়নৰ মাজতে সময় উলিয়াই, যিটো আমাক কয় ধৌতে খৰমাৰি, তেওঁলোকে নিজকে গাঁৱৰ উন্নতিৰ কাৰণে, গাঁওখনৰ পৰিৱৰ্তন কৰিবৰ কাৰণে, গাঁৱৰ উন্নতি সাধনৰ কাৰণে তেওঁলোকে নিজকে নিয়োগ কৰিব লাগিব। আৰু কেনেকৈ নিয়োগ কৰিব, কি কৰিব, এই সম্পৰ্কে আমাক পাঠটোৰ একেবাৰে শেষৰ অনুচ্ছেদটোত কৈছে। আৰু যিখিনি কাম আমাক লেখকে কৰিবলৈ ছাত্ৰসকলক উপদেশ দিছে, সেইখিনিয়ে তেওঁলোকৰ কাৰ্যকৰী শিক্ষাৰ ক্ষেত্ৰ বুলি লেখকে উল্লেখ কৰিছে। এতিয়া আমাক লেখকেনো কি কৰিবলৈ কৈছে তোমালোকে চোৱাচোন, যে লেখকে আমাক কৈছে যে ছাত্ৰসকলে নিজৰ গাঁৱত সোমাই গাঁওখনৰ মানুহবিলাকক শিক্ষা দীক্ষাৰ ক্ষেত্ৰত আগুৱাই নিব পাৰিব লাগিব। আৰু সেইকাৰণে তেওঁলোকে কি কৰিব লাগিব, গাঁৱৰ মানুহবিলাকক লগ ধৰি সকলোকে মৰমেৰে দদাই দেউ বা ভাই ভনী ইত্যাদি সম্বোধনেৰে তেওঁলোকে আদৰে সাদৰে কি কৰিব লাগিব, শিক্ষা গ্ৰহণ যে আমি কৰিব লাগে, জ্ঞান লাভ যে আমি কৰিব লাগে, সেই সম্পৰ্কে কি কৰিব লাগিব, ছাত্ৰসকলে গাঁৱৰ মানুহক বুজাব লাগিব। তাৰপিছতে কি কৰিব লাগিব, গাঁৱত যদি কেতিয়াবা বিপদ হয়, সেই গাঁৱৰ বিপদৰ সময়ত ছাত্ৰসকলে গাঁৱৰ লোকক যিকোনো প্ৰকাৰে সাধ্য অনুসৰি সহায় কৰিব লাগিব। আকৌ গাঁৱত যদি কেতিয়াবা নৰিয়া হয়, নৰিয়া মানে ৰোগ, গাঁৱত যদি কোনো লোকৰ ঘৰত নৰিয়া আদি হয়, তেতিয়াহলে ছাত্ৰসকলে নিজৰ শিক্ষাৰ দ্বাৰা সেই সম্পৰ্কে যি জ্ঞান অৰ্জন কৰিছে বা তেওঁলোকে যেনেকৈ পাৰে নিজৰ সাধ্য অনুসৰি তেওঁলোকে কি কৰিব লাগিব, গাঁৱৰ মানুহক সহায় কৰিব পাৰিব লাগিব। এতিয়া শিক্ষাৰ ক্ষেত্ৰত তেনেকৈ নিৰক্ষৰ মানুহবিলাকৰ তেওঁলোক ওচৰ চাপিব লাগিব, আৰু নিৰক্ষৰ মানুহবিলাকৰ ওচৰত গৈ তেওঁলোকে বাতৰি কাকত বা আন আন পুথিবাজি পঢ়িবলৈ শিকাই গাঁৱৰ মানুহক কি কৰিব লাগিব, অজ্ঞানতাৰ আন্ধাৰৰ পৰা উলিয়াই আনিবলৈ যত্ন কৰিব লাগিব। আৰু ছাত্ৰসকলে এই যে কামখিনি কৰিব, সেই কামখিনি আমাক লেখকে কি বুলি কৈছে, কাৰ্যকৰী শিক্ষাৰ পাঠ, পাঠ বুলিহে কৈছে, কিন্তু কাৰ্যকৰী কাম বুলি কোৱা নাই, মনত ৰাখিবা। পাঠ বুলি কিয় কলে, যে আমাক বাৰম্বাৰ লেখকে কৈ আছে যে আমি যে সমাজৰ কাম কৰিবলৈ যাম, সেই সমাজৰ কামটো আমি কেনেকৈ কৰিম, শিকাৰ চলেৰে কৰিম। এতিয়া শিকাৰ চলেৰে কৰিবৰ কাৰণে কৈছে কাৰ্যকৰী শিক্ষাৰ পাঠ, পঢ়াৰ মাজতে আমি গাঁৱৰ যে কামখিনি কৰিম, সেইখিনিৰ দ্বাৰা আমি এটাহে শিকিম যে আমি সমাজৰ দায়িত্বনো কেনেকৈ পালন কৰিম, তাৰমানে তেতিয়াও আমি একো একোজন ছাত্ৰই। আৰু লেখকে আমাক সকীয়াই আছে যে আমি আমাৰ প্ৰধান কৰ্তব্যটো বাদ দি একেবাৰে সামাজিক কামত লিপ্ত হৈ যাব কিন্তু আমি কেতিয়াও নোৱাৰিম। আৰু তোমালোকক সুধিব যে কাৰ্যকৰী শিক্ষাৰ পাঠ বুলি লেখকে কোনখিনি কথা কৈছে, তেতিয়া তোমালোকে এই কথাবিলাক কিন্তু লিখিব লাগিব। তাৰ পাছৰ অংশত আমাক লেখকে এটা বৰ ধুনীয়া কথা কৈছে, আমাক যে গাঁও গাঁও বুলি কৈ আহিছে, গাঁৱৰ কথা কৈ আহিছে, শেষত কৈছেগৈ যে তেখেতে যে গাঁৱৰ বিষয়ে কৈ আহিছে, গাঁওবিলাক অজ্ঞানতাত বুৰি আছে, গাঁওবিলাকত এনেকুৱা কাম কৰিব লাগে, কিন্তু সেইবুলি তেখেতে এইটো কোৱা নাই যে গাঁও অঞ্চলতেহে কি আছে, সকলোবিলাক বেয়া আছে। এতিয়া আমাক একেবাৰে শেষত তেখেতে এটা বৰ সুন্দৰ কথা কৈছে যে গাঁৱৰ কথাখিনি তেখেতে এইকাৰণেই উল্লেখ কৰিছে যে গাঁৱৰ উন্নতি প্ৰথম হ'ব লাগিব, আৰু গাঁৱৰ উন্নতি হলেহে দেশৰ উন্নতি হ'ব। গাঁও এখনেই হৈছে
লেখকৰ ভাষাত এখন নগৰৰ জনক আৰু জননী। এতিয়া কিয় জনক আৰু জননী বুলি কলে গাঁও? জনক মানে হৈছে পিতা। গাঁওক লেখকে নগৰৰ জনক বুলি কৈছে আৰু লগতে কৈছে জননী। এতিয়া জননী মানে হৈছে মাতৃ, অৰ্থাৎ গাঁৱে হৈছে আমাৰ জনক জননী অৰ্থাৎ পিতৃ মাতৃ। এতিয়া কিয়নো কলে যে গাঁৱৰ পৰাই নগৰৰ জন্ম হৈছে? আমি যদি মানৱ সভ্যতাৰ ইতিহাস চাওঁ তেতিয়াহলে দেখিম যে মানৱ সভ্যতাত প্ৰথম কিন্তু সৃষ্টি হল কি, গাঁও। আৰু এই গাঁৱৰ পৰাই মানুহ গৈ একো একোটা অঞ্চলত দোকান পোহাৰ, বেপাৰ বাণিজ্য, কল কাৰখানা ইত্যাদি পাতি কিহৰ জন্ম দিলে, নগৰৰ জন্ম দিলে। গতিকে নগৰ জন্ম হল কৰ পৰা, গাঁৱৰ পৰা। আৰু গাঁৱেই যেতিয়া নগৰক জন্ম দিলে সেই অৰ্থত গাঁও হৈছে নগৰৰ জননী। এতিয়া তোমালোকক এইটো ব্যাখ্যা কৰিব লাগিব, এই কথাখিনি কিন্তু লিখিব পাৰিব লাগিব। তাৰপিছতে কি কলে যে নগৰৰ আকৌ গাঁৱে হৈছে জনক। জনক মানে পিতা, মাতৃয়ে আমাক জন্ম দিয়ে, পিতৃয়ে আমাক প্ৰতিপাল কৰে। এতিয়া আমি দেখিলো যে গাঁৱৰ পৰাই নগৰৰ জন্ম হল কালক্ৰমত, আৰু গাঁৱে আকৌ কি কৰিছে, নগৰক প্ৰতিপাল কৰি আছে। কাৰণ নগৰৰ কল কাৰখানা চলিবলৈ সুবিধাটো কত পাইছে, গাঁৱৰ পৰা। গাঁৱৰ উৎপাদিত সামগ্ৰী নি কি কৰিছে, নগৰত পৰিচালনা কৰিছে। নগৰৰ দোকানত বস্তু বাহিনী, চাউল, দালি ইত্যাদি কৰ পৰা হৈছে, গাঁৱৰ পৰা আহিছে। গতিকে গাঁৱে নগৰক আচলতে কি কৰিছে, প্ৰতিপাল কৰি আছে। গতিকে সেই অৰ্থত গাঁও হৈছে নগৰৰ জনক অৰ্থাৎ পিতা। গতিকে আমি দেখিছো যে গাঁৱেই মাতৃ হিচাপে নগৰক জন্ম দিছে আৰু পিতৃ হিচাপে নগৰক পালন কৰিছে। আৰু এতিয়া লেখকেনো আমাক গাঁৱৰ উন্নতিৰ কথা কিয় কৈছে, যে আমি দেখিছো যে গাঁৱৰ পৰাই যিহেতুকে নগৰৰ সৃষ্টি, গাঁৱৰ পৰাই যিহেতুকে নগৰ পৰিচালিত, গতিকে গাঁৱৰ উন্নতিয়ে হৈছে নগৰৰ উন্নতি, আৰু গাঁও নগৰৰ উন্নতিয়ে হৈছে এখন দেশৰ উন্নতি। গতিকে লেখকে আমাক এই গাঁওবিলাকৰ উন্নয়নৰ কাৰণে সেইকাৰণে কি হবলৈ কৈছে, বিশেষভাৱে যত্নকৰ হবলৈ কৈছে। আৰু লগতে এটা কথা কৈছে যে যদিহে আমি দেশৰ উন্নতি বিচাৰো তেতিয়াহলে গাঁৱৰ উন্নতি কৰিমেই। সেইটো আমাক লেখকে কৈছে যে গাঁৱৰ উন্নতি কৰিবই লাগিব। আৰু লগতে এটা কথা কিন্তু যে গাঁওবিলাক যদি ধ্বংস হৈ যায় তেতিয়াহলে এই গাঁওবিলাকক পুনৰুজ্জীৱিত কৰিবলৈ আমাৰ বহু সময় লাগিব। কিন্তু এখন নগৰ ধ্বংস হলে নগৰ এখন সৃষ্টি কৰিবলৈ আমাক অতি কম সময়তে এখন নগৰৰ সৃষ্টি হব পাৰে। আৰু সেইকাৰণে কৈছে যে গাঁও সৃষ্টি কৰিছে ঈশ্বৰে, নগৰ সৃষ্টি কৰিছে মানুহে। গতিকে গাঁও এখন ধ্বংস হলে সহজে গাঁওখনক পুনৰুজ্জীৱিত কৰিব নোৱাৰি, কিন্তু নগৰ এখন ধ্বংস হলে আমি অতি সহজে কি কৰিব পাৰিম, আন এখন নগৰৰ সৃষ্টি কৰিব পাৰিম। সেয়েহে লেখকে আমাক পাঠটোত গাঁৱৰ উন্নতিৰ ক্ষেত্ৰত বিশেষভাৱে যত্নপৰ হবলৈ আমাক আহ্বান জনাইছে। আৰু লগতে এটা কথা আমাক পাঠটোৰ শেষ অংশত কৈছে যে আমি ছাত্ৰসকলে কি কৰিব লাগিব, নিজকে মানৱ সেৱাত জড়িত কৰিব লাগিব। সমাজ সেৱা মানে গাঁৱৰ উন্নতি মানে মানৱ সেৱা, কিয়নো মানৱ সেৱা যদি আমি কৰিব নোৱাৰো তেতিয়াহলে ভগৱান সেৱাৰ কোনো অৰ্থ নাই। আৰু পাঠটোৰ শেষত বাক্যটোত লেখকে সেইকাৰণে কৈছে যে নৰ সেৱাই প্ৰকৃত নাৰায়ণ সেৱা, নাৰায়ণ ভগৱান, নৰ মানে মানে হৈছে মানুহ। গতিকে আমি ছাত্ৰসকলে সদায় কি কৰিব লাগিব, মানুহৰ উন্নতিৰ কাৰণে, মানুহৰ কল্যাণৰ কাৰণে আমি আত্মনিয়োগ কৰিব লাগিব। আৰু যেতিয়া আমি মানুহৰ কল্যাণৰ কামৰ কাৰণে নিজক জড়িত কৰিম, মানৱ সেৱা যেতিয়া আমি কৰিম, সেয়াই হব আমাৰ কাৰণে ভগৱান সেৱা। আৰু যিটো আমাক তোমালোকে ক্লাছ নাইনত মানৱ বন্দনা কবিতাত পাইছিলা, মানৱ বন্দনা কবিতাত চন্দ্ৰকুমাৰ আগৰাদেৱে সেই মানৱ সেৱাৰ কথাই কৈছিল যে মানৱকে কি কৰিছিল, যে জয় জয় মানৱ দেৱ বুলি কৈছে, তেওঁ মানৱৰ জয়গান গাইছে। আৰু মানৱেই দেৱতা, মানৱকে সেৱা কৰিব লাগে, মানৱক সেৱা কৰাই হৈছে প্ৰকৃত ধৰ্ম। এই যে চন্দ্ৰকুমাৰ আগৰৱালাই যিটো আমাক মানৱ সেৱাৰ কথা কলে, সেই একেখিনি কথাৰ প্ৰতিধ্বনি আমি এই বাক্যটোত শুনিবলৈ পাওঁ যে নৰ সেৱাই হৈছে প্ৰকৃত নাৰায়ণ সেৱা।
আৰু এই যে মানৱ সেৱা আমি যে কৰিম যি শিক্ষাত মানৱ সেৱা জড়িত হৈ আছে যি শিক্ষাত সমাজৰ কল্যাণ জড়িত হৈ আছে যি শিক্ষাত দেশৰ কল্যাণ জড়িত হৈ আছে সেয়াই হৈছে প্ৰকৃত শিক্ষা এয়াই হৈছে ছাত্র জীবন আৰু সমাজ সেৱা পাঠৰ সাৰাংশ মই ভাবিছো তোমালোকে পাঠটো নিশ্চয় বুজি পাইছা আৰু পৰৱৰ্তী সময়ত তোমালোকক পাঠটোৰ মই সম্ভাব্য প্ৰশ্নাৱলী আলোচনা কৰি দিম।